আপোনাৰ একদম আটাইতকৈ ভাল লগা ভূপেন্দাৰ এটা গীতেৰে মই অনুষ্ঠানৰ পৰা সামৰিম যি গীতে আপুনি পৰিৱেশন কিমানখিনি সময় আছে অকমান 1 মিনিটত গালে হ'ল আপুনি Old man river, you don't say nothing, you just keep rolling along. Bistirno parade, অসংখ্য জনৰে আহাকাৰ কুনিও নিশব্দে নীৰৱে বুঢ়ালৈ তুমি বুঢ়ালৈ কোৱা কিয় নৈতিকতাৰ স্খলন দেখিও মানৱতাৰ পতন দেখিও নিৰ্লজ্জ ভাবে ভোৱা কিয় বিস্তীর্ণ দুপারে অসংখ্য মানুষের হাহাকার শুনেও নিঃশব্দে নীরবে ও গঙ্গা তুমি গঙ্গা বইছো কেন अनपढ़जन अक्षरहीन अनगिनजन खाद्यविहीन नेत्रीविहीन निर्मौन हो क्यों इतिहास की पुकार करे ओंकार इतिहास की पुकार करे ओंकार वो गंगा की धार निर्बल जन को सबल संग्रामी समत्रोगामी बनाती विस्तीर्ण पाररे असंख्य जनरे हाहाकार खुनी निशब्दे नीरवे बुढ़ाলৈ তুমি বুঢ়ালৈ পোৱা কিয় বহুত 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 ধন্যবাদ মই আজি মোৰ ইয়াতে স্ক্ৰীনত লিখি থৈছোঁ ধন্যবাদ মিথুন ধৰ আৰু আজি মই নিজে ধন্য হ'লোঁ মই ধন্য হ'লোঁ আজি আপোনাৰ চেনেলত আহি পেলাই গান গাবলৈ আৰু ইয়াৰ জৰিয়তে মানে প্ৰবন্ধৰ জৰিয়তে হ'ল বৰ্তমান আপুনি ভাবি ল'ব আজিৰ পৰা যে অসমত এজন গুণমুগ্ধ বাঢ়িল আৰু তাৰ নাম হৈছে অনুপম চক্ৰৱৰ্তী নিশ্চয় নিশ্চয় আপুনি মই বাঙালীৰ চেলে নহয় কিন্তু মই চক্ৰৱৰ্তী কিন্তু মই অসমীয়া মই ডাঙৰ বিগ ফেন হ'লোঁ আজিৰ পৰা আপোনাৰ ফেন মই তো সেইকাৰণে গাওঁ মাজে মাজে কেনেকৈ গায় আমি অসমীয়া ন দুখীয়া বুলি খান্ত নালভিলে নহ'ব আজি অসমীয়াই নিজক নবচালে অসম ৰপাতলে যাব আমি অসমীয়া নহওঁ দুখীয়া বুলি খান্ত নালভিলে নহ'ব নানা জাতি উপজাতি ৰহণীয়া সৃষ্টি আগুৱাই দিবলৈ ছিল সৃষ্টি এই মোৰ অসম দেশ বিভেদ পৰিহৰি নিজ হাতে শ্ৰম কৰি দেশক নগঢ়িলে এই দেশ হ'ব নিক্ষেপ আৰু মন বলে ভাগি চিকু যাব আজি অসমীয়াই নিজক নুচিনিলে অসম ৰপাতলে যাব আমি অসমীয়া নহওঁ দুখীয়া বুলি খান্ত নালভিলে নহ'ব বহুত বহুত ধন্যবাদ বহুত বহুত ধন্যবাদ আকৌ এবাৰ নমস্কাৰ আপুনি অসমত পদাৰ্পণ কৰিছে আৰু আপুনি আমাৰ বাবে এটা ডাঙৰ সম্পদ ডক্টৰ চাহেব আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ আমাৰ অসমৰ এক ডাঙৰ সম্পদক আপুনি আজি মোৰ সন্মুখত চিনাকি কৰাই দিলে মই লাজ নাপাওঁ যে মই এখেতৰ নিচিনা বিশাল ব্যক্তিত্বৰ এজন মানুহক কাষৰ পৰা পোৱা নাছিলোঁ ময়ে পোৱা নাছিলোঁ বন্দিতা প্ৰাপ্তিহঁতে পোৱাটো বহুত দূৰৰ কথা মোৰ কাৰণে আজিৰ দিনটোৰ এই অনুষ্ঠানটো এক বিশেষ অনুষ্ঠান হিচাপে সঁচাই থাকি যাব বিদায় লৈছোঁ খবৰৰ আঁৰৰ খবৰ